প্ৰশ্নটো আছিল পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিৰুদ্ধে সংঘটিত ৰাজনৈতিক ষড়যন্ত্ৰৰ শেষ পৰিণীতি কি আছিল এন্সাৰটো আমি এনেকৈ লিখিম পূৰ্ণানন্দৰ বিৰুদ্ধে সংঘটিত কৰা ৰাজনৈতিক ষড়যন্ত্ৰৰ গোপন তত্ব ফাদিল হৈ পৰিল আৰু সকলো জগৰীয়া ষড়যন্ত্ৰকাৰীক ফাঁচি দিয়া হ'ল সত্ৰামে ৰজাৰ আশ্ৰয় লৈছিল যদিও তেওঁক নামৰূপলৈ নিৰ্বাচন দিয়া হৈছিল দণ্ডাদ্ৰোহোত বদন চন্দ্ৰ বৰফুকন জড়িত থকাৰ সন্দেহৰ পিছৰ পৰাই পূৰ্ণানন্দ আৰু বদনৰ সম্পৰ্কৰ অৱনতি ঘটিছিল বদনক ভাঙি কলিয়াবোমৰাক বৰফুকন পতা হৈছিল পূৰ্ণানন্দৰ পুতেক উৰেখা নাথে বদনৰ জীয়াৰী পিজৌ গাভৰুক বিয়া কৰোৱাত বদন আৰু পূৰ্ণানন্দৰ মাজৰ সম্পৰ্কৰ উন্নতি ঘটে কলিয়া বুমরার মৃত্যু হওয়াতে বদন চন্দ্ৰক বৰফুকন পতা হয় যদিও বদন পুনৰ অত্যাচাৰী হৈ উঠিল বৰাগহে স্বাস্থ্যহানিকৰ কানিৰ প্ৰচলন বন্ধ কৰিবলৈ নিৰ্দেশ দিছিল বৰফুকনে সেই আদেশ পালন নকৰাত বৰাগহে বাৰুকৈ অসন্তুষ্ট হল এনেকৈ বুঢ়াগোহাঁই আৰু বৰফুকনৰ বিদ্বেষ বাঢ়ি গল পূর্ণানন্দ বুঢ়াগোহাঁইৰ বিৰুদ্ধে বদন চন্দ্ৰই নিজৰ আৰু ৰজা চন্দ্ৰকান্তৰ সমৰ্থনত ব্ৰিটিছৰ সামৰিক সাহায্য বিচাৰে ব্ৰিটিছ চৰকাৰে পূৰ্ণানন্দৰ কৰ্তব্যনিষ্ঠাৰ বিষয়ে জানিছিল আৰু সেয়েহে তেওঁৰ বিৰুদ্ধে বদনক সহায় কৰিবলৈ সন্মত নহয়